The order. Oh, shit! Hey, Google! এবা আৰু এটা প্ৰশ্ন কৰিম ভালকৈ উত্তৰ দিবি হে গুগল মই ডাঙৰ হৈ কি হ'ম তই ডাগৰ হৈ বাঙা সিঙা বেপাৰী হ'বি বহুত দিনল গুগলক প্ৰশ্ন উৰা নাই আজি এটা প্ৰশ্ন উৰা হে গুগল মোক কেনেকুৱা লাগে তোক বান্দৰ হান লাগে বান্দৰ হান লাগে তই গুটা নিজকে বৰ ভাল লাগা হান পা বান্দৰী হে গুগল এবা আৰু এটা প্ৰশ্ন কৰিম ভালকৈ উত্তৰ দিবি Hey Google, মই ডাঙৰ হৈ কি হ'ম? তই ডাগৰ হৈ বাঙা সিঙা বেপাৰী হ'বি। বাঙা সিঙা বেপাৰী হ'ম। তই আৰু বেলেগ বিচাৰি নাপালি হে। বাঙা সিঙা বেপাৰীটোহে বিচাৰি পালি। তই ইমান কিয় বেয়া হৈ? পেটটো ইমান বছা তোৰ। মই ডাঙৰ হ'লে আকৌ ডাক্তৰ ইঞ্জিনিয়াৰ হ'ম বুলি আছো। অ তই খাওঁ দিলিয়ে বাঙা সিঙা বেপাৰী হ'বি বুলি। পঢ়া শুনা নকৰিলি আৰু কি হ'বি পিছে? পঢ়িব লাগিব যিটো লাইন দেখিছো। হে গুগল এবাৰ আৰু এটা প্ৰশ্ন কৰিম ভালকৈ উত্তৰ দিবি হে গুগল মই ফ্ৰী ফায়াৰ খেলা পাওঁ নে নোৱাৰো ফ্ৰী ফায়াৰ খেলিলে তই পাগলা হবি কিতাপ পঢ়িকে যোৱা হ'ব দে চবে কিতাপ পঢ়াহে কথা কয় ঐ বৌ আছে নহয় ঘৰত নাই নেকি ঐ বৌ বৌ সোনকালে আজি মাইক পইচা খুজি মই মাংস আনি ইংকে খাম ই মোবাইলটোত কেতেবাৰ পে কিনো চাই আছে ইমান আজি বোলে মাংস আনি দি কালি বোলে মাছ আনি দি পঢ়া শুনাটো ধান্দা নাই তোৰ মোবাইলটো চাবি আৰু কি খাইছি কি নাই সেই লগে চাই থাকা নেকি তই নাই 100 টকা দিব মই আজি মাংস খাব লাগিছিল ভালে ভালে পঢ়ি দিলা বিচাৰ তই আজি ডাঙৰ ডাঙৰ পিছ খাম আৰু টেষ্টি বনাম পুৰা মজা লাগে জানো খাই খালে নিজে বনাম নিজে খাম আজি কাকো নেৰো মই মাংস খাব নাপালো তাতে কি হ'ল মাংস নিচিনাকে বনাম আজি শিলকেইটা মজা লাগব খাই পেলাই মাংসতকৈ ওপৰত বনাম আজি Ha ha ha!
গুণনো ইমান দোয়া রোয়া গুণ্ডেছি এই পিছফালে পেয়েছি দেখুন এই গুণ্ডটো মজা হৈছে বা একবছৰ হল মই মাংস খাব পৰা নাই সেইটো কাৰণে শিলগুটি দিয়ে বনাইছা মই নেকি মুখকে ৰুচি কি হব এই লিখিৰাটোৰ লগত মোক খলাই তল যাব কৰি পেলাই কিহে পাইছি ইয়াক হে কোনদিনা বাপকে কি আনি খোৱা নাই শিলগুটি ভাজি পেলাই খাব ওলাইছি কি টেষ্টি হৈছে খাই মজা লাগব শিলকিটা তাইতে হৈ থাকিলে অলপ গৰম পানী উতলাব লগা আছিল নাই একো নহয় এনেকৈয়ে খাম অ' বাবা আঞ্জাখনত যদি অকণমান কলা খাৰ চিটিয়াই দিলে হয় বঢ়িয়াকে সিজি লয় তোৰ মাথাটো বেয়া হৈছে নেকি হে কি খাম মনত পিছা পাই তই পইচা নেৰাজি মোক সেইটো কাৰণে মই শিলকে বনাই খাইছো এনেকৈ বনাম সদায় সদায় খাম মই সদায় খাবি তই অ সদায় খাম অ' বাবা শুনচোন তই যদি কেতিয়াবা বঢ়িয়াকে পঢ়া শুনা কৰা তই ডাঙৰ হৈ চাকৰি কৰিব পাৰিবি পাৰিবি নে ল'ৰা পাৰিম তেতিয়া আমি তোৰ অনেক পঢ়িব লাগব যিটো লাইন দেখছো হৈ নলোৱা কিয়া